স্বাগতম জানাইছো নতুন ভিডিওলৈ। আৰু আজি আমি আহিছো একশৰণ ভাগৱতী সমাজৰ যি তেওঁলোকৰ যি সোণালী জয়ন্তী বৰ্ষৰ উদযাপন ইয়াত হৈছে আৰু ইয়াত আছে অধিৱেশন পাতিছে। আমি আজি সেই তেওঁলোকৰ অধিৱেশন আহিছো আৰু আমি মোৰ বেগত হৈছে আৰু এয়া হৈছে অধিৱেশনৰ মূল তোৰণ, মূল গেট। আৰু আমি ইয়াৰ তলেদি অধিৱেশনলৈ সোমাই যাব লাগিব। খুব সুন্দৰকৈ তেওঁলোকে মূল তোৰণখন নিৰ্মাণ কৰিছে, দেখিছে সুন্দৰ আৰ্হি তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু ওপৰত সেয়া দেখিছে আমাৰ যি থাপনাৰ আৰ্হিত তেওঁলোকে ইয়াত তোৰণখন নিৰ্মাণ কৰিছে। আৰু ইয়াত লিখা আছে একশৰণ ভাগৱতী সমাজ অসম সোণালী জয়ন্তী বৰ্ষৰ প্ৰাদেশিক অধিৱেশন আৰু মহাপালনাম। আৰু ইয়াত আচাৰ্য ইলাৰাম দাসৰ যি ইয়াত সমন্বয় ক্ষেত্ৰ আচলতে তাতে এই অধিৱেশন অনুষ্ঠিত হৈছে। দেখিছে সুন্দৰকৈ দেখালে দুজনা হাতী ইয়াত ৰখা হৈছে মূল তোৰণৰ কাষত। দেখিছে আচলতে হাতী ইয়াৰ প্ৰতিমূৰ্তি হয়। আৰু আমি তোৰণদীৰ ভিতৰলৈ আমি সোমাই যাওঁ। সোমাই গৈ আমি সম্পূৰ্ণ দৃশ্য আপোনালোকক ভালদৰে দেখামগৈ। আৰু চাওক আপোনালোকে তেওঁলোকৰ যি ভকত বৈষ্ণৱ এতিয়াও আহি আছে অধিৱেশনলৈ, মানুহ আহি আছে, মানুহ গৈ আছে। গতিকে সুন্দৰ এটা পৰিৱেশ আমি আপোনালোকক ভালদৰে গোটেইখিনি দৃশ্য দেখামগৈ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক সকলোকে। আৰু যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। সেইটো আপোনালোকক আমি দ্বিতীয়বাৰ নকওঁ, আপোনালোকে জানে আৰু সেইখিনি আমাক মৰম দিব, আমি আমাৰ বিশ্বাস। আৰু এয়া চাওক আমি তোৰণদী ভিতৰলৈ সোমাই আহিছোঁ। আৰু এয়া বিভিন্ন তেওঁলোকৰ শাখাৰ ইয়াত ফ্লেগ তেওঁলোকে ইয়াত হইষ্ট কৰিছিলে, ইয়াত বিভিন্ন ধৰণৰ তেওঁলোকে পতাকা উত্তোলন কৰিছিলে। আৰু ইয়াৰ চাওক আমাৰ গড়ৰ প্ৰতিমূৰ্তি তেওঁলোকে বনাইছে আৰু ইয়াৰ ভিতৰতো কিছুমান তেওঁলোকে ইয়াত ৰাখিছে। ইয়াত এয়া আচলতে ইয়াত এইটো এটা মথুৰাৰ আৰ্হিত বনাইছে, আমাৰ যি ৰাস মহোৎসৱ তেওঁলোকে মথুৰাৰ লগত পৰিচিত কংসালয়ৰ যি দৃশ্য দেখিছে, আৰু সেই কংসালয়ৰ দৃশ্য ভিতৰত আচলতে তেওঁলোকে বনাই দিছে। আমি ভালদৰে গৈ দেখামগৈ আপোনালোকক। আৰু সেয়া চাওক আৰু এয়া আপোনালোকক লৈ আনিছোঁ মথুৰালৈ, মথুৰাৰ মাজলৈ আমি আপোনালোকক সোমোৱাই আনিছোঁ। আৰু এয়া চাওক এখন সিংহাসন দেখিছে, আচলতে এইখন আছে কংস ৰজাৰ সিংহাসন। ইয়াত কংস বহে, আমি সদায় ৰাসত আমি প্ৰায়ে ৰাসত আমি দেখোঁৱেই এই দৃশ্য। আচলতে ইয়াত কংসৰ এখন সিংহাসন আমি ৰাসত সদায় দেখোঁৱেই। আৰু ইয়াৰ মথুৰাৰ তেওঁলোকে ইয়াত আৰ্হি বনাইছে। আৰু এইফালে চাওক এইখিনি ফুলখিনি চাওক কি সুন্দৰ লাগিছে, দেখিছে ফুলখিনি কি সুন্দৰকৈ তেওঁলোকে সজাইছে। আৰু তাৰ চাৰিওকাষে এই ফ্লেগখিনি আছে, বিভিন্ন শাখাৰ ফ্লেগখিনি ইয়াত তেওঁলোকে উত্তোলন কৰিছে। গতিকে ফুলখিনি দেখি আচলতে মনটো আজি মোৰ বহুত বেছি ভাল লাগি গৈছে। দেখিছে সুন্দৰ সুন্দৰ ইয়াত ফুল আছে, যোনে ফুল ভাল পায় তেওঁ নিশ্চয় এই দৃশ্যটো তেওঁৰ বাবে ফেভৰেট হ'ব। আৰু ইয়াত দেখিছে লাই খুটা বা মূল খুটা বুলি আমি যাক কওঁ, দেখিছে এয়া সোণালী জয়ন্তী বৰ্ষৰ মূল খুটা। গতিকে ভাল লাগিছে দৃশ্যটো দেখি পেলাই, ইমান ধুনীয়াকৈ তেওঁলোকে সজাইছে ফুলৰ মাজত তেওঁলোকে খুটাটো ৰাখিছে। গতিকে সেইখিনি দৃশ্যই মোকো মনটো ভাল লগা দিছে আৰু আপোনাৰো নিশ্চয় মনটো ভাল লাগিব। আপুনি যদি ফুলৰ প্ৰেমিক তেতিয়া আপোনাৰ নিশ্চয় মনটো ভাল লাগিব। আৰু এয়া আপোনালোকক লৈ যাম এতিয়া মূল মণ্ডপৰ মাজলৈ। দেখিছে মূল মণ্ডপত আইসকলে দিহানাম পৰিৱেশন কৰিব দিয়া, অলৰেডি তেওঁলোক তাত নাম পৰিৱেশন কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকে। গতিকে বোধক আমি মূল মণ্ডপৰ মাজলৈ আপোনালোকক লৈ যাম এতিয়া। Thank you.
বিপনী হয় দেখিছে কিছুমান কাৰ্যালয় আছে কিছুমান বিপনী আছে আৰু এখিনি কিতাবৰ বিপনী আমি এটা চাবলৈ আহিছোঁ বিপনী সমূহ দেখুৱাম এটা বিপনী সমূহ দেখুৱাম কিবা কি কি বিপনী আছে দেখিছে এখানি গ্ৰন্থৰ বিপনী বহল বিয়া এখন দেখি অতীতৰ কিছুমান কথা মনলৈ আহি গৈছে স্কুল লাইফত এখন খুব প্ৰয়োজন আছিলে বহল ব্যাকৰণ আজিকালি ডাঙৰ হ'ল ন ষ্টুডেণ্টখিনিৰ কাৰণে খুব এখন গুৰুত্বপূৰ্ণ কিতাপ বহল ব্যাকৰণ এইখিনি দেখিছে নেপোলিয়ন বোনাপাৰ্ট এখন ভাল কিতাপ পঢ়িছে মোক এখন বহুত ভাল কিতাপ হয় শুবালা নাই পঢ়া এখন ইয়াত মই পঢ়া কিতাপ ইয়াত কি কি আছে এইখন এখন চহাগিনীৰ লগত এবছৰ নীলু দেৱীয়ে লিখিছিলে অনুবাদ কৰিছে আচলতে বিনায়ক বন্দ্যোপাধ্যায়ৰ কিতাপ হয় এখন মোৰ এখন বহুত ভাল কিতাপ আছিলে এখন পঢ়ি আছোঁ এখন এখন খুব ভাল কিতাপ আছিলে হেৰি মাজুলীত এটা গধূলি মাজুলীত এটা গধূলি কিতাপখন পঢ়ি চাওক আপুনি তেতিয়া গম পাব এখন বহুত ভাল কিতাপ হয় মাজুলীত এটা গধূলি নামটো ৰিপিট কৰি দিছোঁ মই তাত এখন নাই যেন লাগিছে সৰুখন আচৰি হাতীগড় দেৱালয় আছে সেউজ নগৰ দেখিছে আৰু এইফালে আখৈমুৰি চলি আছে আৰু এইফালে যদি বেছি ঠাণ্ডা লাগে আপুনি ইয়াৰ পৰা ব্লেংকেট কিনি বিন্দাছ ল'ব পাৰিব ঠাণ্ডা যদি বেছি লাগে ৰেমেডি ইয়াত আছে এইখিনি লেডিছৰ কাৰণে নহয় জেন্টছৰ কাৰণে নহয় এইবিলাক চব লেডিছৰ দোকান এইখিনিতো টোটেলি লেডিছৰ এইখিনি জেন্টছৰ ইয়াত একো কামেই নাই এই ফুলি বা পিন্ধিলে কিন্তু ছোৱালীবিলাকৰ ভাল লাগিব এইটো ফুলি নহয় লকেট হয় ন মই ফুলি বুলি ভাবিছিলোঁ শুনো নহয় দেখিছে শুন খুলি একদম পুৰা অৰিজিনেল শুন হয় ইয়াত কোনো ভেজাল নাই চব লিপষ্টিক তো এখন এখন দোকান দেখিছে হয় এইফালে আছে আপোনাৰ কিছুমান দেখাম তাৰ আগত এখন চাই লওক
এখন এখন বেগৰ দোকান দেখিছে বেগ আছে হা বেগ কিনিবা নি মোৰ নিজৰ অৱস্থা নাই ই মোক বেগ কিনিবলৈ কৈছে দেখিছে নাই বেলনা মাৰি যোনখিনি বিয়া পাতিছে জানিবৰ কাৰণে সাৱধান দেই এইটো বৰ ডেঞ্জাৰ বস্তু কিন্তু যা যা ৱাইফক কম গৈছে দেখিছে নহয় এইটো কি হয় দাদা অঁ বুজিলো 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 দাদা বুজিলো দেখিছে পেনকেইটা এইটো কাঠৰ পেন নি দেখিছে কাঠৰ পেন ছাবিৰ কাৰণে হয় ভাল লাগিছে নহয় এইটা ভাগিৰে বহুত পাতলা হৈ গৈছে ভাগিৰে ভাগিৰে পেলাইছে আৰু এইখিনি দেখিছে খুন্দনা কাঠেৰে বনাইছে ইয়াত চব বেছিকৈ কাঠৰ আৰু বাঁহৰ বস্তুৱে আছে মানে কিমান প্রাইস দিলা সাড়ে পাঁচ হাজার ন আৰু এতিয়া দেখাম অলপ ভোজনালয় ইয়াত খানাৰ ব্যৱস্থা কৰিছে গতিকে ভোজনালয় দেখাম কেনেকৈ ৰাইজক ইয়াত অপায়ন কৰা হৈছে ইয়াৰ আচলতে তেওঁলোকে খানা ইয়াত গ্ৰহণ কৰিব পাৰিব খানা গ্ৰহণ কৰাৰ কাৰণে ইয়াত সুন্দৰকৈ সুবিধা কৰি দিয়া হৈছে আৰু এয়া চাওক ইয়াত খানা বনাই ৰখা হৈছে ইয়াত খাদ্য বনাই ৰখা হৈছে বহুত ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড কেৰাহীত তেওঁলোকে ইয়াত খাদ্য বনাই আছে দেখিছে
আৰু ভাতখিনি চাব ভাতখিনি এইখিনি চক ইয়াৰ ভাত দেখিছে আৰু ইয়াৰ পাচলি গুটি আছে চক দেখিছে ৰঙালাও ইয়াত তেনেকৈ পাচলি গুটি আছে এইখিনি বহুতখিনি মানুহৰ কাৰণে আচলতে ইয়াত খাদ্য তেনেকৈ ইয়াত যোগাৰ কৰিছে আৰু ইয়াত ইয়াত খাদ্য গ্ৰহণ কৰি আছে দেখিছে অধিবেশন স্থলীৰ একদম ওচৰতে ইয়াৰ চক হেলিপেড বনাই আছে দেখিছে আৰু এটা ডাঙৰ এটা এৰিয়া এখন এখন ডাঙৰ পথাৰ হয় হেলিপেড বনাই আছে কাইলৈ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিব এই অধিবেশনস্থলী আৰু ইয়াত তেওঁলোকে ইয়াত হেলিপেড নিৰ্মাণ কৰি আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ সকলোৰে মৰমৰ আদৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেত ইয়ালৈ আহিব কালিলৈ গতিকে তেখেতক তাত একো অসুবিধাৰ সৃষ্টি নহয় ইয়াত তেওঁ সেইবাবে ইয়াত এটা ডাঙৰ এটা বাউণ্ডৰী ইয়াত দি দিয়া হৈছে দেখিছে গতিকে ডাঙৰ এটা বাউণ্ডৰী আছে ইয়াত আৰু সেই সেইখিনি জেগাতে এটা হেলিপেড নিৰ্মাণ কৰা হৈছে যাতে তেখেতৰ যি হেলিকপ্টাৰ ইয়াত অৱতৰণ কৰিব পাৰে তো সেইখিনি আছিলে একশৰণ ভাগৱতী সমাজৰ যি অধিৱেশন তেওঁলোক শতবৰ্ষ ইয়াত উদযাপন কৰিছে এনেদৰে আৰু আমি কৌশিক আৰু মই আজি আহিলোঁ আপোনালোকক দেখাই দিবলৈ ভালদৰে এতিয়া আজিলৈ ইমানখিনি আছিলে যদি চাই ভাল ঠিক আছে আৰু এয়া চাওক এতিয়াও আচলতে তেওঁলোকে প্ৰতিমূৰ্তি আনি আছে ইয়ালৈ ভগৱানৰ প্ৰতিমূৰ্তি হয় প্ৰভু নিসিংহ গোসাঁই প্ৰতিমূৰ্তি ইয়ালৈ আনিছে তেওঁলোকে জুম কৰি দিছোঁ আপোনালোকক তেওঁ দেখিব ভালকৈ এয়া চাওক ঠিক আছে এয়া পৰিৱেশ আৰু মানুহ ক্ৰমান্বয়ে গোট খাইছে আৰু ইয়াত আহিবলৈ ধৰিছে মানুহখিনি ক্ৰমান্বয়ে মানুহ ইয়াত আহিবলৈ ধৰিছে আচলতে ইমানখিনি আছিলে ভিডিঅ'টো আৰু দীঘল নকৰোঁ যদি চাই ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে থেংক ইউ